বৰফুকন পুলিচ একাডেমিত কৰ্মৰত উপ আৰক্ষী অধীক্ষক কিৰণ নাথ ডিএছপি কিৰণ নাথক গ্ৰেপ্তাৰ কৰা হৈছে পক্সো আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষী বিষয়াগৰাকীক নাথৰ বিৰুদ্ধে কিশোৰীক নিৰ্যাতনৰ অভিযোগ আৰু সেই বাতৰি এন বি নিউজত সবিস্তাৰে প্ৰচাৰ হৈছিল ডিএছপিৰ নিৰ্দেশত ডিজিপিৰ নিৰ্দেশত গ্ৰেপ্তাৰ হৈছে ডিএছপি কিৰণ নাথ জানুৱাৰীৰ পৰাই এগৰাকী কিশোৰীক অত্যাচাৰ চলাই আহিছিল কিৰণ নাথে ইতিমধ্যে গ্ৰেপ্তাৰৰ কথা জনাইছে গোলাঘাটৰ এছ পি এ ডিএছপি কিৰণ নাথক এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰা হৈছে এগৰাকী কিশোৰীক অভিযান চলাইছিলে আৰু ইতিমধ্যে আজি থানা ঘেৰাও কৰিছিল প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছিল স্থানীয় লোকসকলে আৰু প্ৰতিবাদ কৰি কৈছিল যে ডিএছপিগৰাকীক গ্ৰেপ্তাৰ কৰিব লাগে এগৰাকী কিশোৰীক তেওঁ নিৰ্যাতন চলাইছিল আৰু অৱশেষত এই বিষয়টো সকলোৱে হস্তক্ষেপ কৰিছে আৰু এছ পিয়ে জনাইছে যে ডিজিপিৰ নিৰ্দেশত এতিয়া ডিএছপি কিৰণ নাথক অৱশেষত গ্ৰেপ্তাৰ কৰা হৈছে এইগৰাকী ডিএছপি কিৰণ নাথ ইতিমধ্যে এই ঘটনা কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিছিল অঞ্চলটো সমগ্ৰ দেৰগাঁও অঞ্চল উত্তপ্ত হৈ পৰিছিল অভিযুক্ত আৰক্ষী বিষয়া কিৰণ নাথৰ পত্নীয়ে ভুক্তভোগী কিশোৰীগৰাকীৰ পৰিয়ালক এজাহাৰ দাখিলতো বাধা প্ৰদান কৰা অভিযোগ উঠিছিল আমি সেই ভিজুৱেলছটো দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আমি প্ৰথমৰ পৰা ভিজুৱেলছটো দেখুৱাম এবাৰ আৰু কিৰণ নাথক সাংবাদিকে সুধিছিলে কিৰণ নাথে কি উত্তৰ দিছে সেই ভিজুৱেলছটো আমি পুনৰবাৰ দেখুৱাবলৈ চেষ্টা কৰিম এম্বিয়েন্স আছে কিয় কৰিলে কি কৰিলে কি নাই কৰা মুখখন কিয় লাগিছে চাওঁ অকণমান মুখখন চাওঁ আপোনাৰ দেখুৱাব নি মুখখন অকণমান দেখুৱাই নেকি কিয় নেদেখুৱাই কিয় তেখেতক গ্ৰেপ্তাৰ কৰা হৈছে শুনাবলৈ চেষ্টা কৰিম সেই ভিডিঅ'টো প্ৰথমবাৰ প্লে' কৰিলে আমি দেখুৱাব পাৰিম কিয় কৰিলে কি কৰিলে কি নাই কৰা মুখখন কিয় লাগিছে চাওঁ অকণমান মুখখন চাওঁ আপোনাৰ দেখুৱাব নি মুখখন অকণমান দেখুৱাই নেকি কিয় নেদেখুৱাই কিয় কিয় কৰিলে কি নাই কৰা মুখখন কিয় লাগিছে চাওঁ অকণমান মুখখন চাওঁ আপোনাৰ দেখুৱাব নি মুখখন অকণমান দেখুৱাই নেকি কিয় নেদেখুৱাই কিয় আছে আমি ডিজিপি টুইটো দেখুৱাম এম্বিয়েন্সটো ৰাখিম ডিজিপি টুইট দেখুৱাইছোঁ এই মুহূৰ্তত ডিজিপিয়ে টুইট কৰিছে রেফারেন্স অ্যালিগেশন অফ সেক্সুয়াল মিসকন্ডাক্ট টুয়ার্ডস দ্য হাউসমেট বাই ডিএসপি পোস্টেড এই ঘটনাটো সম্পর্কে লিখিছে আর পক্সোর আইনের অধীনত তেওঁক গ্রেপ্তার করা হৈছে বুলি কৈছে এগৰাকী আৰক্ষীৰ মন্তব্য আছে যদি সম্ভৱ হয় শুনাম আমি আমি এটা মেডিকেললৈ পঠাইছোঁ তাৰপিছত আমি ফৰৱাৰ্ড কৰিম আৰু যিগৰাকী ভিক্টিম আছিলে তেওঁ ষ্টেটমেণ্টটো আমি কোৰ্টত ৰেকৰ্ডিং কৰিছোঁ আৰু আণ্ডাৰ ছেকশ্যন 164 চি আৰ পি চি এই আৰু যিখিনি আমি প্ৰাইমাৰী যিখিনি আমি পাইছোঁ তাতে পক্সো এক্টৰ আণ্ডাৰত তেওঁক আমি ইনভল্ভ থকাটো আমি পাইছোঁ সেইকাৰণে তেখেতক এৰেষ্ট কৰা হৈছে দেখা পাইছোঁ যে দীৰ্ঘদিনে পি টি চি বনগৰাকী ঘূৰি আছিলে দীৰ্ঘদিনে নিৰ্যাতন চলাই আছিলে আৰু কালি তেওঁ বলপূৰ্বকভাৱে কিশোৰীগৰাকীক লৈ অনা হৈছিলে সেই কথাখিনি আপোনাৰ গম পাইছে নাছিলে বহুদিনৰ পৰা আছিলে আৰু যিটো এক্সুৱেল
ক্ৰাইমটো এৰাউণ্ড জানুৱাৰী মাহৰ পৰা ষ্টাৰ্ট হোৱা বুলি কৈছে। তেওঁৰ লগত বন্ধ কৰা ছোৱালী হিচাপে মেইড হিচাপে আছিলে বহুত বছৰৰ পৰা, আৰু কোনো লোক জড়িত হৈছিল এতিয়ালৈকে আমি পোৱা নাই কোনো লোক জড়িত। ইট ইজ আণ্ডাৰ পক্সো এক্ট, পক্সো এক্ট আমি সেইটো গম পোৱা নাই। তেখেতে এটা এফ আই আৰ দিব আহিছিল, আমি তেখেতৰ যিটো এফ আই আৰ আমি সেইটো ৰেজিষ্টাৰ কৰিছোঁ। তেওঁ কি কৈছে আমি সেইটো গম পোৱা নাই, কিন্তু আমি এইটো তদন্তত যিখিনি পাইছোঁ এই আমি পক্সো এক্টত ইনভলভমেণ্টটো আমি পাইছোঁ। ইয়েছ, উই হেভ ৰেকৰ্ডেড দ্য ষ্টেটমেণ্ট অফ দ্য ভিক্টিম আণ্ডাৰ ছেকশ্যন 164 চি আৰ পি চি ইন ফ্ৰণ্ট অফ দ্য জুডিচিয়েল মেজিষ্ট্ৰেট। ইয়েছ, 6 পক্সো এক্ট।